ডুবাইত অনুষ্ঠিত হৈছে এছিয়া কাপ 2022 আৰু বুধবাৰে যিখন খেল অনুষ্ঠিত হৈছিল সমুখ সমৰত আছিল পাকিস্তান আৰু আফগানিস্তান কিন্তু কালি অনুষ্ঠিত হোৱা খেলখনত প্ৰত্যক্ষদৰ্শীয়ে সুন্দৰ প্ৰদৰ্শনৰ ওপৰিও দেখিবলৈ পালে একচন আৰু নাটক যাৰ বাবে স্মৰণীয় হৈ ৰব এই খেলখন খেলপথাৰত খেলুৱৈসকলৰ মাজত দেখিবলৈ পোৱা গ'ল সংঘৰ্ষ আৰু পাকিস্তানী খেলুৱৈ আসিফ আলি আৰু আফগানী খেলুৱৈ ফৰিদ আহমেদৰ মাজত সংঘৰ্ষ দৃশ্যটো চাবলৈ আমি আপোনালোকক অনুৰোধ জনাইছো আপোনালোকে সেই দৃশ্যাংশ চাওক ভালদৰে চাওক আৰু উত্তেজনাই যেন চৰম সীমা পাৰ কৰিলে আৰু ফৰিদক আক্ৰমণ কৰিবলৈ হাতত বেট তুলি লয় আসিফ আলিয়ে কিন্তু কিয় সৃষ্টি হ'ল এই সংঘৰ্ষ আৰু তেতিয়া চলি আছিল উন্নয়ন সভাৰ আমি যদি যাওঁ খেলখনৰ মাজলৈকে যদি যাওঁ বা কিয় এই সংঘৰ্ষৰ সৃষ্টি হ'ল আমি যদি আপোনালোকক জনাওঁ উন্নয়ন সভাৰ চলি আছিল আৰু খেলখন শেষ হ'বলৈ মাজত আছিল মাত্ৰ এক অভাৰ আৰু 130 ৰাণৰ লক্ষ্য ৰক্ষা কৰাৰ সময়ত পাকিস্তানৰ উইকেট আচলতে ক্ৰমান্বয়ে হ্ৰাস পাইছিল আৰু 18 অভাৰৰ পিছত 7টা উইকেট হেৰুৱাই পাকিস্তানে সংগ্ৰহ কৰিছিল এশ ন ৰাণ সংগ্ৰহ কৰিছিল আৰু সেই সময়তে আচলতে পাকিস্তানৰ সকলো আশা আছিল বেটছমেন আসিফ আলিৰ ওপৰত একমাত্ৰ আশা আছিল আসিফ আলি আৰু আসিফ আলিয়ে 5টা বলত সংগ্ৰহ কৰিছিল 2 ৰাণ সংগ্ৰহ কৰিছিল ফৰিদৰ এটা বলত 6 মাৰিছিল আসিফে কিন্তু আফগানিস্তানৰ পেছ বলাৰ ফৰিদৰ বলত আউট হৈছিল আসিফ আলি তাৰ পাছতেই যেন আৰম্ভ হয় সংঘৰ্ষ আসিফক আউট কৰি আনন্দৰে জঁপিয়াইছিল ফৰিদে আচলতে জয় সাব্যস্ত কৰাৰ দৰে ভাবিছিল ফৰিদে আৰু তাৰ পিছতেই আনন্দ উল্লাস কৰা দেখিবলৈ পোৱা গৈছিল আৰু কেৱল সেয়াই নহয় যেতিয়া আসিফ আলি আউট হোৱাৰ পিছত পেভিলিয়নত উভতি গৈছিল আৰু আসিফক ইটিকিং কৰিছিল ফৰিদে পেভিলিয়নত উভতি যাওঁতে ইটিকিং কৰিছিল ফৰিদে আৰু সেয়াই যেন আৰম্ভণি তাৰ পাছতেই উগ্ৰ হৈ পৰে আসিফ আৰু বেট লৈ আক্ৰমণ কৰিবলৈ খেদি আহে ফৰিদক লগে লগে আম্পায়াৰ আৰু খেলুৱৈসকলৰ মাজত দৌৰাদৌৰি আৰু বাধা দিয়ে যি ঘটনা যি সংঘটি হৈছিল বা যি অঘটন হ'বলৈ গৈ আছিল লগে লগে আম্পায়াৰ আৰু অন্য যিসকল খেলুৱৈ আছিল সেই খেলুৱৈসকল দৌৰাদৌৰিকে আহে আৰু বাধা দিয়ে আসিফক বাধা দিয়া দেখিবলৈ পোৱা যায় অন্যথা এটা হয়তো ডাঙৰ অঘটন সংঘটিত হ'ল হয় যদি বাধা নিদিলে হয় আৰু সেই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম কালিৰ দিনটোত বুধবাৰে যিখন মেচ হৈছিল পাকিস্তান আৰু আফগানিস্তানৰ মাজত আমি জনাইছোঁ যে সুন্দৰ প্ৰদৰ্শনৰ উপৰিও তাত দেখিবলৈ পোৱা গৈছিল একচন আৰু নাটক আৰু ইয়াতে শেষ হোৱা নাই আৰু বাকী আছে ইয়াতে শেষ হোৱা নাই দুটা খেলুৱৈৰ মাজত যি হৈছিল বা যি আক্ৰমণ কৰিবলৈ খুজিছিল তাতে শেষ হোৱা নাই আনফালে খেল উপভোগ কৰিবলৈ অহা দৰ্শকৰ মাজতো হৈছিল হতাহতি পাকিস্তান আৰু আফগানিস্তানৰ মাজত হোৱা যি এক ৰোমাঞ্চকৰ খেল সেই ৰোমাঞ্চকৰ খেলখনৰ পাছত কেতবোৰ ভিডিঅ' ভাইৰেল হৈছিল আৰু ভাইৰেল হোৱা ভিডিঅ'সমূহে আচলতে সকলোৰে মনত এটা প্ৰশ্নৰ উদ্ভাৱন কৰিছে যে সঁচাকৈ এতিয়া ক্ৰিকেট ভদ্ৰলোকৰ খেল হৈ আছেনে কিয়নো পোহৰলৈ অহা ছবি আৰু ভিডিঅ'বোৰে ক্ৰিকেটক বিব্ৰত কৰিছে আমি সেই দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ কালিৰ দিনটোত যি হৈছিল ভাৰত আৰু পাকিস্তানৰ মাজত যি খেল অনুষ্ঠিত হৈছিল সেই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ পাকিস্তান আৰু আফগানিস্তানৰ মাজত এটা খেল আৰু সেই খেলখনতেই আচলতে এইদৰে এক অঘটন হোৱা দেখিবলৈ পোৱা গৈছিল আমি কৈছোঁৱেই যে ভাল প্ৰদৰ্শন দুটা দলেও ভাল প্ৰদৰ্শন কৰিছে কিন্তু তাৰপিছত সেই ভাল প্ৰদৰ্শনৰ উপৰিও দেখিবলৈ পোৱা গৈছিল কিছু একচন আৰু কিছু নাটক আৰু তাৰপিছতেই সকলোৱে আচলতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে পাকিস্তানৰ প্ৰাক্তন খেলুৱৈ শ্বয়েব আখতাৰেও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে লগতে আন এটা দৃশ্যাংশ দেখুৱাইছোঁ আমি যিহেতু জনাইছোঁ যে তাতেই আচলতে শেষ হোৱা নাই খেলপথাৰতেই নাটক শেষ হোৱা নাই তাৰ পিছৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ যিহেতু পাকিস্তানে জয় সাব্যস্ত কৰিলে তাৰ পিছৰ ষ্টেডিয়ামৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ দুটা দলৰ সমৰ্থকৰ মাজত এইদৰে চকী দলিওৱা দলিওৰ ঘটনা সংঘটিত হৈছে দুয়োটা দলৰ অনুৰাগী যিহেতু উপস্থিত আছিল আৰু অৱশেষত জয় লাভ কৰিছিল পাকিস্তানে যদিও সহজ জয় আছিল আচলতে নাছিল কিয়নো ক্ৰমান্বয়ে আচলতে উইকেট ক্ৰমান্বয়ে হ্ৰাস পাইছিল পাকিস্তানৰ 130 ৰাণৰ লক্ষ্য ৰক্ষা কৰাৰ সময়ত পাকিস্তানৰ উইকেট ক্ৰমান্বয়ে হ্ৰাস পাইছিল আৰু একমাত্ৰ আচলতে পাকিস্তানৰ আশা ভৰসা আছিল আসিফ আৰু 5টা বলত আসিফে সংগ্ৰহ কৰিছিল 9টা ৰাণ কিন্তু ফৰিদৰ এটা বলত আউট হৈছিল আসিফ আলি তাৰপিছতে সেই সমগ্ৰ নাটকৰ আৰম্ভণি হৈছিল
আৰু এইদৰে দেখিবলৈ পোৱা গৈছে ষ্টেডিয়ামতে আসিফে বেট তুলি লৈছিল আফগানিস্তানৰ খেলুৱৈ ফৰিদক আক্ৰমণ কৰিবৰ বাবে তাৰ লগে লগে আম্পায়াৰ আহে তেওঁলোকক দুইকে ৰখাই নহলে এটা ডাঙৰ অঘটন হোৱাৰ হয়তো সম্ভাৱনা আছিল আৰু কেৱল ইয়াতে যেতিয়া জনাইছো যে খেলুৱৈটো খেলুৱৈ কিন্তু জিহকল অনুৰাগী আছিল ষ্টেডিয়ামত জিহকল অনুৰাগী আছিল তেওঁলোকৰ মাজতো দেখিবলৈ পোৱা গ'ল হতাহতি পাকিস্তান আৰু আফগানিস্তানৰ মাজত হোৱা ৰোমাঞ্চকৰ খেলখনৰ পাছতেই কিছুমান যেতিয়া ভিডিঅ' ভাইৰেল হৈছে সামাজিক মাধ্যমত সেই ভিডিঅ'সমূহে আচলতে মনত এটা প্ৰশ্ন উদ্ভাৱন কৰিছে যেহেতু ক্ৰিকেট সাধাৰণতে ভদ্ৰলোকৰ খেল বুলি কোৱা হয় গতিকে এই দৃশ্যাংশসমূহ ভাইৰেল হোৱাৰ পাছতে আচলতে এটা প্ৰশ্ন উত্থাপন হৈছে যে সঁচাকৈয়ে ভদ্ৰলোকৰ খেল হৈ আছেনে আৰু কিয়নো এনেবোৰ ভিডিঅ' এনেবোৰ ছবি পোহৰলৈ অহাৰ পাছতে আচলতে ক্ৰিকেটক বিব্ৰত কৰি তোলা হৈছে আৰু দৃশ্যবোৰ চাওক আমি পুনৰ দৃশ্যবোৰ চাবলৈ আপোনালোকক অনুৰোধ জনাইছোঁ আৰু পাকিস্তানে আফগানিস্তানক পৰাজিত কৰাৰ পাছতেই অনুৰাগীসকলৰ মাজত হতাহতি আনকি ষ্টেডিয়ামৰ ভিতৰতে যিসমূহ চকী আছিলে এই চকীসমূহ দলীয়া দলীয় কৰিছে ইজনৰ সিজনে ইজনে সিজনৰ ওপৰত আৰু এই ঘটনাৰ পাছতেই বহুজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে পাকিস্তানৰ প্ৰাক্তন দ্ৰুত বলাৰ শোয়েব আখতাৰ আৰু শোয়েব আখতাৰে তেওঁ টুইটাৰ একাউণ্টত ঘটনাটোৰ এটা ভিডিঅ' পোষ্ট কৰিছে লগতে লিখিছে যে আফগান অনুৰাগীসকলে এনেদৰে পূৰ্বেও কৰি আহিছে আৰু অতীততো বহুবাৰ এনেকুৱা ঘটনা হৈছে বা এনেকুৱা আচৰণ আফগানী অনুৰাগীসকলে কৰা বুলি এটা অভিযোগ উত্থাপন কৰিছে শোয়েব আখতাৰে যিহেতু এটা ভিডিঅ' ভাইৰেল হোৱা এটা ভিডিঅ'ৰ লগত এটা ভিডিঅ' পোষ্ট কৰি তেওঁ লিখিছে আৰু এইটো এটা খেল বুলি কৈছে যিহেতু খেলত হৰা জিকাটো স্বাভাৱিক হৰা জিকাটোৱে আচলতে এটা খেল গতিকে এইটো এটা খেল আৰু ইয়াক সঠিক মনোভাৱত ল'ব লাগে বুলি তেওঁ পোষ্ট কৰিছে আৰু ঘটনা সংঘটিত হোৱাৰ পাছতে আচলতে এতিয়া আসিফ আলীক লৈ প্ৰশ্ন উত্থাপন হৈছে যে আসিফৰ এই ব্যৱহাৰক লৈ ক্ৰিকেটৰ পৰা আচলতে নিলম্বন কৰা হ'ব নেকি আসিফ আলীক যিহেতু কালিৰ দিনটোত যথেষ্ট উগ্ৰ হৈ পৰা দেখিবলৈ পোৱা গৈছিল আসিফ আলীক সেই দৃশ্যাংশ আমি পুনৰ দেখুৱাইছোঁ অসম লাইভ 24ৰ দৰ্শকক আৰু ডুবাইত যিহেতু এছিয়া কাপ 2022 অনুষ্ঠিত হৈছে বুধবাৰৰ দিনটোৰ এই দৃশ্যাংশ আমি দেখুৱাইছোঁ সমুখ সমৰত আছিল পাকিস্তান আৰু আফগানিস্তান কিন্তু বুধবাৰে অনুষ্ঠিত হোৱা খেলখনত প্ৰত্যক্ষদৰ্শীয়ে আচলতে দেখিবলৈ পালে সুন্দৰ প্ৰদৰ্শনৰ উপৰিও একশ্যন আৰু নাটক সেই দৃশ্যাংশ আমি দেখুৱাইছোঁ আৰু যাৰ বাবে এতিয়া স্মৰণীয় হৈ ৰ'ব এই খেলখন কিয়নো আসিফ আলী আৰু আফগানী খেলুৱৈ ফৰিদ আহমেদৰ মাজত সংঘৰ্ষ হৈছিল আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ কেৱল খেলুৱৈৰ মাজতে নহয় যিসকল অনুৰাগী আছিল দুয়োটা দলক সমৰ্থন কৰিবলৈ যিসকল অনুৰাগী আছিল তেওঁলোকৰ মাজতো হতাহতি হৈছিল আৰু পাকিস্তান আচলতে জয় হৈছিল এই খেলখনত আৰু যেতিয়া এই ঘটনাটো সংঘটিত হৈছিল সেই ঘটনাটো সংঘটিত হোৱাৰ সময় আছিল তেতিয়া 19 অভাৰ চলি আছিল আৰু খেল শেষ হ'বলৈ মাত্ৰ 1 অভাৰ বাকী আছিল 130 ৰাণৰ লক্ষ্য ৰক্ষা কৰাৰ সময়ত পাকিস্তানৰ উইকেট ক্ৰমান্বয়ে আচলতে হ্ৰাস পাইছিল আৰু 18 অভাৰ পিছত 7টা উইকেট হেৰুৱাই পাকিস্তানে 109 ৰাণ সংগ্ৰহ কৰিছিল আৰু সেই সময়তে কিন্তু পাকিস্তানৰ সকলো আশা আছিল বেটছমেন আসিফ আলীৰ ওপৰত আৰু আসিফ আলীয়ে 5টা বলত 9 ৰাণ সংগ্ৰহ কৰিছিল আৰু ফৰিদৰ 1টা বলত 6 মাৰিছিল আসিফে কিন্তু আফগানিস্তানৰ পেছ বলাৰ ফৰিদৰ বলত আউট হৈছিল আসিফ আৰু তাৰ পিছতে আচলতে এই সংঘৰ্ষৰ আৰম্ভণি হৈছিল কিয়নো ফৰিদে যেতিয়া আসিফৰ উইকেট লৈছিল তেতিয়া উল্লাসিত হৈ পৰিছিল ফৰিদ আৰু যেতিয়া পেভিলিয়নলৈ গৈ আছিল আসিফ তেতিয়াই আচলতে ইটিকিং কৰাও দেখিবলৈ পোৱা গৈছিল আৰু তেতিয়াই উগ্ৰ হৈ উঠে আসিফ আলী আৰু এইদৰে বেট লৈ আক্ৰমণৰ চেষ্টা চলায় ফৰিদক